নমস্কাৰ, স্বাগতম জানাইছোঁ গুৱাহাটী হাইকোৰ্টত এল ডি এ পটখালী। নমস্কাৰ বন্ধুসকল, মোৰ নাম হৈছে শ্ৰী অংকুৰ শৰ্মা আৰু আপোনালোকে চাই আছে আপোনালোকৰ আপোন চেনেল জব মেইল আছাম, য'ত অসম তথা কেন্দ্ৰীয় চৰকাৰৰ বিভিন্ন ধৰণৰ চাকৰিৰ লগতে চাকৰি সম্পৰ্কীয় বিভিন্ন ধৰণৰ তথ্য পাতি আৰু প্ৰয়োজনীয় প্ৰশ্ন কাকতসমূহ আলোচনা কৰা হয়। যদি আপোনালোকে পোনপ্ৰথমবাৰৰ বাবে আমাৰ চেনেলটো ভিজিট কৰিছে, অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষৰ বেল বুটামটো প্ৰেছ কৰি অল কৰি ৰাখিব, যাতে আমি আপলোড কৰা প্ৰতিটো ভিডিঅ'ৰ ন'টিফিকেশ্যন আপোনালোকে পোনপ্ৰথমে লাভ কৰিব পাৰে। লগতে যদি ভিডিঅ'টো চাই ভাল পায়, নিশ্চয় ভিডিঅ'টো লাইক কৰক আৰু আপোনালোকৰ বন্ধু বান্ধৱী আৰু সা সম্বন্ধীয় মানুহৰ মাজত ভিডিঅ'টো শ্বেয়াৰ কৰক, যাতে তেওঁলোকে এই ভিডিঅ'ৰ পৰা উপকৃত হ'ব পাৰে। ব'লক এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। গুৱাহাটী হাইকোৰ্টত এল ডি অৰ্থাৎ লোৱাৰ ডিভিজন ক্লাৰ্কৰ বিভিন্ন ধৰণৰ পদ খালী হৈছে আৰু এই পদৰসমূহৰ অৰ্থ কি বা ইয়াৰ লাষ্ট ডেট কেতিয়া, বলক চাই লওঁ। বেছি দীঘলীয়া নকৰি আজি ভিডিঅ'টো আমি জাষ্ট ওপৰৰ পৰা আপোনালোকক সোনকালে অতি সোনকালে বস্তুখিনি জনাবলৈ চেষ্টা কৰিছোঁ। গুৱাহাটী হাইকোৰ্টত 10টা এল ডি এ পদ খালী হৈছে আৰু এই এপ্লাইসমূহ অনলাইন এপ্লাই হ'ব আৰু এই এপ্লাইবোৰ এই এডভাৰ্টাইজমেণ্টটো আউট হৈছে 9 ডিচেম্বৰ 2019 তাৰিখে আৰু ইয়াৰ আপোনালোকক লিখা হৈছে যে অনলাইন এপ্লিকেশ্যন আৰ ইনভাইট ফ্ৰম দ্য এলিজিবল কেণ্ডিডেট ফৰ দ্য টেম্পৰৰী এংগেজমেণ্ট অফ 10 নোজ অফ লোৱাৰ ক্লাৰ্ক অফ দ্য প্ৰিন্সিপাল ছিট অফ দ্য গুৱাহাটী হাইকোৰ্ট বাই ডিষ্ট্ৰিক্ট ৰিক্ৰুইটমেণ্ট ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট, ক্ষমা কৰিব ভুলকৈ মই ডিষ্ট্ৰিক্ট কৈছিলোঁ, ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট এট দ্য কনচুলেট পে ₹20,000 পাৰ মান্থ, দ্য এংগেজমেণ্ট উইল বি পিৰিয়ড অফ 1 ইয়েৰ। অৰ্থাৎ আপোনালোকক ডাইৰেক্ট আপোনালোকক যি লোৱাৰ ডিভিজন ক্লাৰ্ক যিখিনি পদ হ'ব সেই পদখিনি আপোনালোকক দ্য প্ৰিন্সিপাল ছিট অফ গুৱাহাটী হাইকোৰ্টৰ অধীনত ডাইৰেক্টলি ৰিকুইট কৰা হ'ব এবছৰৰ কাৰণে 20,000 টকাৰ পাৰ মান্থ হিচাপত। 10টা পদ আছে, অৰ্থাৎ এই পদসমূহ হৈছে কণ্টেক্সুৱেল বেচিছ আৰু ইয়াৰ অনলাইন আবেদন আৰম্ভ হ'ব 10/12/2019 পৰা 2 বজাৰ পিছৰ পৰা আৰু ইয়াৰ লাষ্ট ডেট অনুষ্ঠিত শেষ হ'ব 24 ডিচেম্বৰ 2019 ৰাতি গধূলি 5টা বজাত আৰু ইয়াৰ আপোনালোকে পে'মেণ্টটো কৰিব লাগিব। চ' ইয়াৰ লাষ্ট ডেট লিখি দিছে লাষ্ট ডেট অফ পে'মেণ্ট অফ এপ্লিকেশ্যন ফিজ 27/12/2019 টিল বেংক ট্ৰেনজেকশ্যন আৱাৰ, বেংকৰ যিটো সময়ত আপোনালোকৰ কাম চলি থাকিব সেই সময়ত আপোনালোকে এপ্লাই কৰিব পাৰিব বা আপোনালোকে তাৰ ফিজ কাটিব পাৰিব। তাৰ নেক্সট লিখা হৈছে এজ লিমিট লিখা হৈছে, এজ লিমিটসমূহ হৈছে আপোনালোকৰ আনহিজাবৰ কাৰণে 38 বছৰ, অ' বি চিৰ কাৰণে বা এম অ' বি চিৰ কাৰণে 41 বছৰ, এছ চি আৰু এছ টিৰ কাৰণে 43 বছৰ আৰু ফিজিকেল হেণ্ডিকেপসকলৰ কাৰণে 48 বছৰ দিয়া হৈছে। আৰু এলিজিবিলিটি ক্ৰাইটেৰিয়া দিয়া হৈছে ইয়াত আপোনালোকক গ্ৰেজুৱেট লাগিব বা পষ্ট গ্ৰেজুৱেট হ'ব পাৰে, আপুনি ল ডিগ্ৰী থাকিব লাগিব আপোনাৰ বুলি লিখা হৈছে আৰু আপোনালোকৰ এইখিনি বস্তু আপোনালোকে চাই ল'ব ভালকৈ বা এইখিনি কথাখিনিৰ কাৰণে। আৰু ইয়াত কিমান টকা কাটিব লাগিব কিন্তু এই এডভাৰ্টাইজমেণ্টটোত আপোনালোকৰ কোনো ধৰণৰ এই হেৰিটোৰ কথা লিখি দিয়া হোৱা নাই, তাৰ কাৰণে আপোনালোকে তলফালে অলপ গ'লে আপোনালোকে নিশ্চয় ইয়াৰ ষ্টেজবিলাক পাব। চ' আমাক ফাৰ্ষ্ট ষ্টেজ লিখা আছে ছিলেকশ্যন প্ৰচেছ, ছিলেকশ্যন প্ৰচেছত আমি পাইছোঁ ৰিটেন এক্সামিনেশ্যন হ'ব অনুষ্ঠিত হ'ব আৰু ছেকেণ্ড ষ্টেজত আপোনালোকৰ ভাই ভাই অনুষ্ঠিত হ'ব বুলি কোৱা হৈছে আৰু ৰিটেন এক্সামিনেশ্যনৰ পৰা 1:3 কেণ্ডিডেট ইয়াত ছিলেকশ্যন কৰা হ'ব। এইদৰে আপোনালোকৰ বাকীখিনি অনুষ্ঠিত হ'ব বুলি ইয়াত উল্লেখ কৰা হৈছে। কেনেকৈ আপুনি এপ্লাই কৰিব পাৰিব, আপুনি এপ্লাই কৰিবৰ কাৰণে এটা ইমেইল আইডি লাগিব আৰু এটা মোবাইল নম্বৰ লাগিব বুলি অনুষ্ঠিত কৰা হৈছে। চ' অনলাইন এপ্লাই হ'ব যদি অনলাইন আমি বস্তুখিনি বিচাৰিলে আমি পাম নিশ্চয় এইখিনি কথা, গোটেই কথাখিনি আপোনালোকৰ এডভাৰ্টাইজমেণ্টত লিখা আছে। চ' আপোনালোকে গুৱাহাটী হাইকোৰ্টৰ আপোনালোকে মেইন ৱেবছাইটলৈ গৈ বস্তুখিনি চাব পাৰিব আৰু এপ্লিকেশ্যন ফিজটো ইয়াত উল্লেখ কৰি দিয়া হৈছে এছ চি এছ টিসকলৰ কাৰণে 150 টকা আৰু জেনেৰেল কেণ্ডিডেট আৰু অ' বি চি কেণ্ডিডেটসকলৰ কাৰণে 300 টকা। আমি যিটো কথা ওপৰত পাই অহা নাছিলোঁ সেই কথাখিনি তলত লিখা হৈছে আৰু লগতে মই টাৰ্ম এণ্ড কণ্ডিশ্যনৰ লগতে মই বস্তুখিনি আপোনালোকক আকৌ এটা কথা মাজতে মই মিছ কৰি গুচি আহিলোঁ, সেইটো কথা হৈছে যে আপোনালোকৰ যদি ছিলেবাছখন কেনেকুৱা ধৰণৰ হ'ব, ছিলেবাছখন ৰিটেন এক্সামিনেশ্যনৰ কাৰণে আপোনালোকৰ মাল্টিপল চাইজ কুৱেশ্যন হ'ব 120 নম্বৰৰ, 2 ঘণ্টা সময় থাকিব, অ' এম আৰ বেষ্ট এক্সামিনেশ্যন হ'ব, এইটো অনলাইন এক্সামিনেশ্যন নহয়, ইয়াত 30 মাৰ্ক ইংলিছ আহিব আৰু জেনেৰেল নলেজৰ 10 মাৰ্ক থাকিব, জেনেৰেল এপ্টিটিউড অৰ্থাৎ অংক 10 নম্বৰ থাকিব, জেনেৰেল নলেজ অফ ল 50 নম্বৰ থাকিব, কিন্তু ল লাগিব যিহেতু ডিগ্ৰী কাৰণে লৰ ওপৰত আপোনালোকৰ কুৱেশ্যন আহিব আৰু আপোনালোকৰ আছামিজ লেংগুৱেজৰ পৰা 20 নম্বৰৰ কুৱেশ্যন আহিব আৰু ইয়াৰ ওপৰত যিখিনি কেণ্ডিডেটে এপ্লাই কৰে আৰু এটা পষ্টৰ এগেঞ্চত আপোনালোকক 1:3 অৰ্থাৎ মুঠতে 30 জন কেণ্ডিডেটক ভাই ভাইৰ কাৰণে মতা হ'ব আৰু ভাই ভাই কেণ্ডিডেটটো আপোনালোকক অসমীয়া জনজনক ইয়াত অসমীয়া আপোনালোকে অসমীয়া জানিব লাগিব বা অসমীয়াৰ ওপৰত আপোনালোকক এটা মাৰ্ক দিব বুলি উল্লেখ কৰি দিয়া হৈছে। এইদৰে আপোনালোকে যদি এপ্লাই কৰে তেতিয়াহ'লে আপোনালোকে অফিচিয়েল ৱেবছাইটত গৈ যিটো হৈছে জি এইচ চি অৰ্থাৎ গুৱাহাটী হাইকোৰ্ট অনলাইন .gov.in গৈ আপোনালোকে অনলাইন এপ্লাই কৰিব পাৰিব 10 তাৰিখৰ পৰা আৰু তাত গৈ পিছত আপোনালোকে নিউ ৰেজিষ্ট্ৰেশ্যনত ক্লিক কৰি আপোনালোকে বস্তুখিনি এপ্লাই কৰিব পাৰিব, সকলো ডিটেইলছ তাত আপোনালোকে পাই যাব আৰু এই PDF ফাইলটো পাই যাব। PDF ফাইলটো মই যিটো PDF ফাইলৰ এডভাৰ্টাইজমেণ্ট দেখাই আছোঁ এডভাৰ্টাইজমেণ্টটো আপোনালোকে তাত নিশ্চয় পাব। আপোনালোকে যদি কোনোবাই এই ডিগ্ৰীসমূহ ফুলফিল কৰে তেতিয়াহ'লে আপোনালোকে নিশ্চয় বস্তুখিনি এপ্লাই কৰক আৰু 24 তাৰিখ লাষ্ট ডেট আছে, 24 ডিচেম্বৰ 2019 লাষ্ট ডেট। চ' ইয়াকে কৈ ভিডিঅ'টো সমাপ্ত কৰিছোঁ।
যদি ভিডিওটো চাই ভাল পালে নিশ্চয় ভিডিওটো লাইক কৰক আৰু আপোনালোকৰ বন্ধু বান্ধৱী আৰু সা সম্বন্ধীয় মানুহৰ লগত ভিডিওটো শ্বেয়াৰ কৰক যাতে তেওঁলোকে এই ভিডিঅ'ৰ পৰা উপকৃত হ'ব পাৰে আজি একেকৈ ভিডিঅ'টো সমাপ্ত কৰিছোঁ ধন্যবাদ জয় আহোম